ইভা আজিৰ দিনটো এটা ঐতিহাসিক দিন বুলি কব লাগিব কাৰণ 14 বছৰ এখন সংগ্ৰামী গুটি আলোচনাৰ বিষয়টো আৰু তাৰ পাছত আজি বিয়লি 5 বজাত গৃহ মন্ত্ৰালয়ত অনুষ্ঠিত হ'ব আলফাৰ আলোচনা পন্থী গোটৰ শান্তি চুক্তি আৰু নিশ্চিতভাৱে সকলো যি ডেভেলপমেণ্ট সেইখিনি আমি ND24 দৰ্শকসকলক জনাবলৈ চেষ্টা কৰি আহিছোঁ কিন্তু এই মুহূৰ্তত নিশ্চিতভাৱে এটা কথা ক'ব লাগিব সকলোৰে দৃষ্টি নিবদ্ধ হৈ আছে বৰ্তমান সময়ত দিল্লীত কাৰণ দিল্লীত আজি এই ঐতিহাসিক চুক্তিখন সম্পাদন হ'ব আৰু নিশ্চিতভাৱে এখন ত্ৰিপাক্ষিক চুক্তি অসম চৰকাৰ ভাৰত চৰকাৰ আৰু আলোচনা পন্থী আলফা গোটৰ মাজত এই চুক্তিখন অনুষ্ঠিত হ'ব আৰু এই চুক্তিখনত বিভিন্ন দাবী আছে আৰু এই দাবীবোৰ কেনেধৰণৰ হ'ব ইতিমধ্যে মই কিছু আভাস দিবলৈ পূৰ্বতেও চেষ্টা কৰিছোঁ এই দাবীসমূহৰ ভিতৰত ভূমিৰ অধিকাৰৰ দাবী থাকিব ৰাজনৈতিক অধিকাৰৰ দাবী থাকিব নাগৰিকত্বৰ সংশোধনী বিধেয়কৰ বিষয়টো সোমাই থাকিব জনজাতিকৰণ এটা গুৰুত্বপূৰ্ণ বিষয় যি বিষয়ৰ ওপৰত ইতিমধ্যে বিভিন্ন সময়ত সকলো দল সংগঠনে তেওঁলোকে এই যুঁজ দি আহিছে এই বিষয়টো এই নাগৰিক এই যি আজি শান্তি চুক্তি তাতো সন্নিৱিষ্ট হৈ আছে এই গোটেই বিষয়খিনি লৈ আচলতে আজি 5 বজাত গৃহ মন্ত্ৰালয়ত গৃহমন্ত্ৰী অমিত শ্বাহৰ উপস্থিতিত আজি অনুষ্ঠিত হ'ব আলফাৰ আলোচনাপন্থী গোটৰ শান্তি চুক্তি আৰু নিশ্চিতভাৱে ইতিমধ্যে সকলো আহি নতুন দিল্লীত উপস্থিত হৈছে অসম চৰকাৰৰ সকলো প্ৰতিনিধি যিয়ে চুক্তিত উপস্থিত থাকিব অসমৰ মুখ্য সচিব আৰু কিছু সময়ৰ পাছতে অসমৰ মুখ্যমন্ত্ৰী নতুন দিল্লীত আহি উপস্থিত হ'বহি আলফাৰ আলোচনাপন্থী গোটৰ যিসকল সদস্য 16 জনীয়া 8 গৰাকী কেন্দ্ৰীয় সমিতিৰ সদস্য আৰু 8 গৰাকী কৰ সমিতিৰ কৰ পৰিষদৰ সদস্য অৰবিন্দ ৰাজখোৱা ৰাজু বৰুৱাকে ধৰি অনুপ চুতীয়াকে ধৰি সকলো সদস্য ইতিমধ্যে নতুন দিল্লীত আহি উপস্থিত হৈছে আৰু ভাৰত চৰকাৰৰ ফালৰ পৰা ভাৰতৰ গৃহমন্ত্ৰী অমিত শ্বাহ থাকিব যুটীয়া সচিবকে ধৰি বিভিন্ন বিষয়ববীয়া থাকিব গৃহ সচিব থাকিব ভাৰত চৰকাৰ অজয় ভাল্লা আৰু সকলোৰে উপস্থিতিত আৰু জনজাতীয় যিসকল নেতা আছে তেওঁলোককো এই শান্তি চুক্তিত অংশগ্ৰহণ কৰিবলৈ নিমন্ত্ৰণ জনোৱা হৈছে আৰু গোটেই বিষয়খিনি লৈ আচলতে আজি সন্ধিয়া 5 বজাত চুক্তিখন স্বাক্ষৰিত হ'ব আৰু নিশ্চিতভাৱে কিছু সময়ৰ পাছতে এই চুক্তি সম্পন্ন হ'ব যিহেতু আৰু সকলোৰে দৃষ্টি নিবদ্ধ হৈ আছে আৰু নিশ্চিতভাৱে আমিও আশা কৰিছোঁ যে এই শান্তি চুক্তিখন খুব সুন্দৰকৈ অনুষ্ঠিত হৈ যাওক আৰু ইয়াৰ এটা কথা ক'ব লাগিব যিহেতু 14 বছৰীয়া এখন সংগ্ৰাম আৰু এই মুহূৰ্তত কিন্তু অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাও ধন্যবাদৰ পাত্ৰ কাৰণ বিভিন্ন সময়ত তেখেতে যুঁজ দি পেলাই এই চুক্তিখন সম্পন্ন কৰিবলৈ তেওঁ যি অগ্ৰগতি লৈছিল বা ভাৰত চৰকাৰৰ সৈতে তেখেতে গৃহ মন্ত্ৰালয়ৰ সৈতে আলোচনা আগবঢ়াইছিল আৰু নিশ্চিতভাৱে এই বিষয়টো আজি শেষ পৰ্যায়ত আহি উপনীত হৈছে ইভা নিশ্চয় অংকুৰ আপুনি কোৱাৰ দৰে আজি শেষ পৰ্যায়ত উপনীত হ'ব সকলো যথেষ্ট আশাবাদী যদিও বিভিন্ন ধৰণৰ প্ৰতিক্ৰিয়া অব্যাহত আছে সমগ্ৰ বিষয়টোক লৈ বিভিন্নজনে বিভিন্ন ধৰণে সমগ্ৰ বিষয়টোক পৰ্যালোচনা কৰিছে ৰাজনৈতিক অধিকাৰ সাংবিধানিক ৰক্ষা কবচৰ কথা উচ্চাৰিত হৈছে যিহেতু আমি দৰ্শকক জনাইছোঁ যে এই আজি এই বহুচৰ্চিত শান্তি চুক্তিৰ পূৰ্বে যিহেতু ইতিমধ্যে আলফাৰ নেতৃত্ব দিল্লীত উপস্থিত হৈছে ইয়াৰ শান্তি চুক্তিৰ পূৰ্বে তেওঁলোকে নিজৰ মাজতো যিহেতু বৈঠকত মিলিত হৈছে তেওঁলোক সকলো যথেষ্ট তৎপৰতা সকলোৱে অৱলম্বন বিষয়ববীয়াসকলৰ সৈতে যুটীয়া সচিব পৰ্যায়ত এখন বৈঠক অনুষ্ঠিত হয় আৰু সেই বৈঠকখনক ৰিভিউ মিটিং বুলি কোৱা হয় চুক্তিৰ পূৰ্বে এদিন পূৰ্বে এই বৈঠকখন অনুষ্ঠিত হয় আৰু যিসকলে চুক্তিত স্বাক্ষৰিত কৰিব সেই গোটটোৰ সৈতে আচলতে যুটীয়া সচিব পৰ্যায়ৰ এখন বৈঠক অনুষ্ঠিত হয় আৰু ৰিভিউ মিটিঙত আজিৰ দিনটোত তেওঁলোকে কি ধৰণৰ বিষয়সমূহ আলোচনা কৰিব গৃহমন্ত্ৰীয়ে কি ধৰণৰ বিষয়সমূহ ক'ব বা অসম চৰকাৰৰ প্ৰতিনিধিসকলে কি ধৰণৰ বিষয়সমূহ ক'ব বা চুক্তিত স্বাক্ষৰিত কৰিবলগীয়া তেওঁলোকে কি ধৰণে স্বাক্ষৰিত কৰাৰ সময়ত কি ধৰণৰ মন্তব্য ৰাখিব বা সেই গোটেই বিষয়খিনি সামৰি পেলাই আচলতে এই ৰিভিউ মিটিংখন অনুষ্ঠিত কৰা হয় আৰু গৃহ মন্ত্ৰালয়ত গৃহ বিভাগৰ যুটীয়া সচিব পৰ্যায়ৰ আচলতে এখন এখন বৈঠক আৰু তেওঁলোকে এই বৈঠকখনত যোৱাকালি অংশগ্ৰহণ কৰিলে যোৱাকালি এই বৈঠকখন 5 বজাত অনুষ্ঠিত হৈ গ'ল নতুন দিল্লীত আৰু নিশ্চিতভাৱে সকলো যিহেতু আছে আৰু সকলো আশাবাদী যে খুব শান্তিপূৰ্ণভাৱে এই চুক্তিখন হৈ যাব আৰু নিশ্চিতভাৱে এটা দীঘলীয়া সময় আচলতে এই চুক্তিখনৰ বাবে সকলোৱে অপেক্ষা কৰিবলগীয়া হৈছে ইভা আৰু অৱশেষত আজিৰ দিনটো এটা ঐতিহাসিক দিন হিচাপে অসমৰ ৰৈ যাব অসমৰ ইতিহাসত ৰৈ যাব আৰু সকলোৰে দৃষ্টি এতিয়া নিবদ্ধ হৈ আছে নতুন দিল্লীত অনুষ্ঠিত হ'বলগীয়া চুক্তিখনত নিশ্চয় অংকুৰ আপুনি কোৱাৰ দৰে আচলতে সেই ঐতিহাসিক ক্ষণৰ বাবে সকলোৱে এতিয়া অপেক্ষাৰত সন্ধিয়া 5 বজাৰ বাবে আমি পৰৱৰ্তী সময়ত অংকুৰ আপোনাৰ সহযোগত দিল্লীৰ পৰা আপডেটছখিনি আমাৰ দৰ্শকক জনাই থাকিবৰ চেষ্টা কৰিম এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ